নমস্কার বন্ধু বান্ধবী সকল, মই মায়া আপোনাক স্বাগতম জানাইছো মায়াস আসামিজ কিচেনলৈ। তো বন্ধু বান্ধবী সকল, মই আজি আপোনালোকৰ কাৰণে আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছো। আৰু আজি ৰেচিপিটো হৈছে গাহৰি মাংখৰ ৰেচিপি। আৰু আজি এই গাহৰি মাংখৰ ৰেচিপিটো মই বনাইছো একেবাৰে সিম্পলকে আৰু গৰমৰ দিনৰ উপযুক্তভাৱে বনাইছো। তো দেৰি নকৰো ভিডিঅটো আৰম্ভ কৰো। এয়া মই এখন কেৰাহী লৈছো আৰু এতিয়া এই কেৰাহীটোত মই দি দিছো মাংখখিনি। আৰু ইয়াত আছে আধা কেজি মাংস। মাংসখিনি মই ধুনীয়াকৈ ধুই কৰি চাফ চিকুণ কৰি লৈছোঁ। আৰু এতিয়া ইয়াত মই পানী দিছোঁ, তিনি কাপৰ জোখত পানী দিছোঁ, কাৰণ সিজাওঁতে পানীখিনি এনেও শুহি যাব, সেইকাৰণে মই পানী দি দিছোঁ তিনি কাপ। আৰু এয়া মই নিমখ দিছোঁ, নিমখটো সোৱাদ অনুসৰি দিব। এবাৰ লৰাই দিছোঁ, লৰাই দি মই এইখিনি উতল অহালৈকে ৰৈ দিম। তো বন্ধু বান্ধৱীসকল, এইখিনিতে আপোনালোকক এটা অনুৰোধ জনাওঁ, এতিয়ালৈকে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মোৰ যিকোনো নতুন ভিডিঅ' আহিলে আপোনালোকে ন'টিফিকেশ্যনটো পাই যায়। আৰু এতিয়া ধুনীয়াকৈ উতলিছে, উতলাৰ পিছত মই পিঁয়াজ দি দিছোঁ। আৰু ইয়াত মই এটা ডাঙৰ চাইজৰ পিঁয়াজ এনেকৈ মিহি মিহিকৈ কাটি পেলাই দি দিছোঁ। আৰু মাংসখিনি মই কম জুইতে ভালদৰে সিজাই ৰান্ধি ল'ম। আৰু এয়া জলকীয়া দি দিছোঁ, জলকীয়া দি দিছোঁ দুটা। আপোনালোকে যদি জ্বলাটো বেছিকৈ প্ৰয়োজনবোধ কৰে তেনেহ'লে জলকীয়া খুন্দি পেলাইও দিব পাৰিব। আৰু এনেকৈ মই এতিয়া আধা ফালকৈ কাটি বিলাহী দুটা দি দিছোঁ। আৰু এইটো লোকেল বিলাহী হয়, অলপ টেঙা ভাৱটো আছে, সেয়ে মই দুটা দিছোঁ। আপোনালোকৰ যদি বিলাহী আৰু দিব বিচাৰে আৰু দি ল'ব। আকৌ এনেকৈ উতলাই আছোঁ আৰু তাৰ মাজতে মই আদা নহৰু খুন্দি পেলাই দি দিছোঁ। এয়া চাওক, আদা নহৰুখিনি মই দি দিছোঁ, দি পেলাই এবাৰ লৰাই দিছোঁ। পানীখিনি অকণমান শুহি আহিছে কাৰণ মই উতলাই আছোঁ। আৰু এতিয়া মই ঢাকন দি এইখিনি 20 মিনিট সিজাই ল'ম। আৰু এয়া চাওক, 20 মিনিটৰ পিছত মাংসখিনি ধুনীয়াকৈ সিজি গৈছে আৰু বিলাহী জলকীয়া গোটেইখিনি ধুনীয়াকৈ সিজি গৈছে। তো বন্ধু বান্ধৱীসকল, আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই কেনে পায় কমেণ্টছ কৰি মোক জনাব, আৰু যদি কিবা ভুল ভ্ৰান্তি দেখা পায় সেইটোও মোক কৈ দিব। আৰু যদি ভিডিঅ'টো আপোনালোকে ভাল পায় তেনেহ'লে বন্ধু বান্ধৱী তথা ফেমিলি মেম্বাৰৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এয়া চাওক, মই দি দিছোঁ মধুসোলেঙৰ পাত। আপোনালোকে এইটো কি বুলি কয় জনাবচোন, আমাৰ এইফালে মধুসোলেং বুলিয়ে কয়, আপোনালোকৰ ফালে কি নামেৰে জনা যায় কমেণ্টছ কৰি মোক জনাবচোন, তেতিয়া মই গম পাম এইটো আপোনালোকৰ ফালে কি বুলি জনা যায়। আৰু এয়া চাওক, ধুনীয়াকৈ মধুসোলেংখিনি একেবাৰে কোমলি গৈছে আৰু ইয়াৰ সোৱাদটো বিৰাটেই ভাল হয়। আপোনালোকে যদি খোৱা নাই এবাৰ বনাই খাব, টেঙেচি ভাৱটো থাকে কিন্তু তাৰ মাজতো বিৰাট টেষ্টি হয়। ঢাকন দি পেলাই মই আকৌ 10 মিনিট সিজাই লৈছোঁ, কিয়নো গাহৰি মাংস যিমান সিজোৱা যায় সিমানেই ভাল, আৰু হজম হ'বলৈ ভাল হয় আৰু খাবলৈও যিমান বেছি কোমলে সিমানেই ভাল হয়। আৰু চাওক, কালাৰটো বিলাহীৰ পৰা অকণমান আহিছেই। আৰু আজি মই হালধি নিদিয়াকৈ বনাম, একেবাৰে সামান্য মছলা ইউজ কৰিছোঁ। আৰু আপোনালোকে দেখা পাইছে মই ইয়াত কোনো ধৰণৰ তেল ব্যৱহাৰ কৰা নাই। অকণমান মছলা নিদিলে গাহৰি মাংসৰ এটা গোন্ধ ওলায়, সেয়ে মই আধা চামুচতকৈ কম জিৰা আৰু আধা চামুচতকৈ কম ধনিয়া পাউডাৰ দি দিছোঁ। আৰু এতিয়া মই ইয়াত আকৌ দিম মছলা, তাৰ আগতে এবাৰ লৰাই দিছোঁ। আৰু দেখিছে কালাৰটো এনেই ধুনীয়াই লাগিছে। আৰু এতিয়া মই গৰম মছলা দি দিছোঁ, গৰম মছলা এচামুচ পৰিমাণত মই দিছোঁ। আৰু এতিয়া এইখিনি আকৌ এবাৰ লৰাই দিছোঁ। আৰু এতিয়া মই এনেকৈ মিডিয়াম ফ্লেমতে মাংসখিনি আৰু সিজাই ল'ম। আৰু আপোনালোকে দেখা পাইছে পানীখিনি শুহি আহিছে, জোলখিনি দেখিবলৈ ধুনীয়াই লাগিছে, খাবলৈ বিৰাটেই সোৱাদ হৈছিলে। আপোনালোকে বনাই খালে নিশ্চয় গম পাব কিমান ভাল লাগে। আৰু টেঙা দি মাংস বনালে সঁচাকৈয়ে খাবলৈ ভাল হয়। আৰু ইয়াৰ চাওক, গ্ৰেভিটো কিমান ধুনীয়া ডাঠ হৈ আহিছে। আৰু এয়া মাংসখিনি মোৰ প্ৰায় বনাই সম্পূৰ্ণ হৈছেই। এয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু অকণমান লৰাই দিছোঁ। আৰু চাওক, দেখিবলৈ বিৰাট ভাল লাগিছে, একদম থুপথুপীয়া যিটো মাংস আমি গৰম গৰম ভাতৰ লগত দুপৰীয়া সাজত খাবলৈ বিৰাটেই ভাল হ'ব, নহয় জানো? টেবলক মই আপোনালোকক এবাৰ একেবাৰে প্লেটিং কৰিয়ে দেখুৱাই দিছোঁ। আৰু এয়া চাওক, ধুনীয়াকৈ মই আপোনালোকক পৰিৱেশন কৰি দেখুৱাইছোঁ, দেখিবলৈ যিমান ধুনীয়া হৈছে খাবলৈ বিৰাট সোৱাদ লগা হৈছে। তো বন্ধু বান্ধৱীসকল, আপোনালোকক আকৌ এবাৰ কওঁ, যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব,
লাইক কমেন্টস কৰিব বেয়া পালেও ডিসলাইক এটা দি দিব তে আজিলৈ ইমানেই নতুন ভিডিঅ' লৈ আকৌ আহিম জয় অসম